থানাৰ ভিতৰত ৰহস্যজনকভাৱে মৃত্যু হৈছিল আসামৰ আসামৰ মৃত্যুৰ পাছত কোনোৱে সুযোগ লৈ জ্বলাই দিছিল থানাখন আৰু থানা জ্বলোৱাৰ পাছত আৰক্ষীয়েও ভাঙি দিছিল আসামীগৰাকীৰ বাসগৃহ হয় বটদ্ৰৱা কাণ্ডৰ এতিয়া তদন্ত অব্যাহত আছে এজনীয়া কমিটিয়ে তদন্ত কৰি আছে আৰু সেই এজনীয়া কমিটিৰ ওচৰত হাজিৰ হ'ব লাগিব আৰক্ষীৰ তদানীন্তন বিষয়াসকল য'ত এছ পি লীনা দলে সহ 17গৰাকী আৰক্ষী বিষয়া কাইলৈ হাজিৰ হ'ব লাগিব অতিৰিক্ত মুখ্য সচিব অবিনাশ পি দাসৰ সন্মুখত ভয়ংকৰ এটা ঘটনা সংঘটিত হৈছিল আপোনাক সেই দৃশ্য দেখুৱাইছোঁ এজনী ছোৱালীয়ে প্ৰথমতে পেট্ৰল ঢালি দিছিল তিনিখন বাইকত তাৰ পাছত এগৰাকী মহিলাই আহি চলাই মাৰি জ্বলাই দিছিল এই বাইককেইখন দপদপকৈ জ্বলি উঠিছিল বটদ্ৰৱা থানা ইয়াৰ কাৰণে হৈছিল যে তেওঁলোকৰ জিম্মাত থকা বটদ্ৰৱা আৰক্ষী থানাত থকা হালনাবৰীৰ শফিকুল ইছলাম নামৰ এগৰাকী আসামীৰ ৰহস্যজনকভাৱে মৃত্যু হৈছিল থানাৰ ভিতৰত 2022 চনৰ 21 মে'ৰ ঘটনা আৰু এই কথাৰ সুযোগ লৈ একাংশ দুষ্কৃতিকাৰীয়ে জ্বলাই দিছিল থানাখন এই দৃশ্যসমূহ এই যে ছোৱালীজনী তাৰ পাছত মহিলাগৰাকী আপোনাক দেখুৱাইছোঁ এইকেইগৰাকীয়ে প্ৰথমতে আহি জ্বলাই দিয়াৰ তৎপৰতা দেখুৱাইছিল অৱশ্যে এতিয়ালৈকে তেওঁলোকক ধৰাৰ তৎপৰতা কিন্তু আৰক্ষীয়ে নেদেখুৱালে এতিয়ালৈকে ধৰা নগ'ল এই দুগৰাকী মহিলা আৰু এই ছোৱালীজনী ক'ত অন্তৰ্ধান হ'ল হঠাৎ এই মহিলা আৰু যুৱতী আৰু এই ঘটনাৰ পাছত আৰক্ষীয়ে কৰিছিল শফিকুল ইছলামৰ বাসগৃহত লণ্ডভণ্ড ঘৰত গৈ বুলডোজাৰ চলাই দিছিল শফিকুল ইছলামক আৰু এই দুয়োটা ঘটনাক লৈ আৰক্ষীয়ে কেতিয়া সোধা পোছা কৰিব এজনীয়া তদন্ত কমিটি কিয় জিম্মাত থকা এগৰাকী আসামীৰ মৃত্যু হৈছিল আৰু কিহৰ বাবে অভিযুক্ত এগৰাকীৰ ঘৰত গৈ আপোনালোকে ভাঙি দিছিল বুলডোজাৰ চলাইছিল এই দুয়োটা প্ৰশ্নৰ উত্তৰ দিব লাগিব তদানীন্তন আৰক্ষী এছ পি তাত লীনা দলে তদানীন্তন অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰা নিৰুপম হাজৰিকা ডি এছ পি ত্ৰিদীপ প্ৰতিম কুংবাং দীপ্তিমালী দুৰ্লভ চন্দ্ৰ দাস কলিয়াপুৰৰ তদানীন্তন এছ ডি পি অ' মৃন্ময় দাসসহ এই 17গৰাকী আৰক্ষী বিষয়া হাজিৰ হ'ব লাগিব এতিয়া অতিৰিক্ত মুখ্য সচিব অবিনাশ পি দাস যোশীৰ সন্মুখত এই সমগ্ৰ ঘটনা এতিয়া তেওঁলোকৰ সন্মুখত যোৱাৰ পাছত তদন্তত পোহৰ লাগিব কিন্তু যিসকল দুষ্কৃতিকাৰীয়ে এই কাণ্ড সংঘটিত কৰিছিল তাৰ ভিতৰত অন্যতম এই দুগৰাকীক কেতিয়া বিচাৰি পাব আৰক্ষীয়ে সেয়াও এটা ৰিচাৰ্চৰ বিষয় হ'ব